নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ কেপচিকামৰ তৰকাৰী। খুবেই সোৱাদৰ এই তৰকাৰীখন। বনোৱাৰ পদ্ধতিটো অলপ বেলেগ, কিন্তু খুবেই সহজ। বনোৱাৰ কাৰণে দৰকাৰী সামগ্ৰীৰ সংখ্যা নিচেই কম, আৰু এই তৰকাৰীখন অতি সহজে, অতি সোনকালে, অতি কম সময়ৰ ভিতৰতে ফটাফট বনাই ৰেডি কৰিব পাৰিব। প্ৰিয় দৰ্শক, মই আশা ৰাখিছোঁ আজিৰ মোৰ ৰেচিপিটো চাই আপোনালোকে ভাল পাব। লাইক এটা দিবলৈ নাপাহৰিব ভিডিঅ'টোৰ তলত, আৰু লগতে এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, এইমাত্ৰ ছাবস্ক্রাইব কৰি লওক, আৰু লগতে ওচৰত থকা বেল বাটনটোও দবাই দিয়ক, যাতে মই ৰেচিপিবোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে গম পায় আৰু চাব পাৰে। আহক তেনেহলে দৰকাৰী সামগ্ৰীখিনি আৰু বনোৱাৰ পদ্ধতিটো চাই লওঁ। এয়া আধা কিলো কেপচিকাম ভালদৰে ধুই পৰিষ্কাৰ কৰি দুখৰ দুখৰ কৰি কাটি লৈছোঁ। এটা ডাঙৰ বিলাহী লৈছোঁ, ভিতৰৰ গুটিবোৰ পেলাই দুখৰ দুখৰ কৰি কাটি লৈছোঁ। দুটা মজলীয়া চাইজৰ পিঁয়াজ লৈছোঁ, দুখৰ দুখৰ কৰি মিহি মিহিকৈ কাটি ল'ব। এয়া লৈছোঁ এটা নাৰিকল, এনেকৈ দুখৰ দুখৰ কৰি চেলাই লৈছোঁ, আৰু বাহিৰৰ যিটো কলা বাকলি থাকে সেইখিনিও ভালদৰে পেলাই এনেকৈ লৈ লৈছোঁ। 15-20টা কাজু লাগিব, ৰিফাইণ্ড অইল লাগিব, আৰু এয়া লাগিব আধা চামুচ নহৰু বটা, আধা চামুচতকৈ অলপ কম আদা বটা, আধা চামুচ জিৰাৰ গুড়ি, আধা চামুচ ধনিয়াৰ গুড়ি, সোৱাদমতে নিমখ, আধা চামুচ হালধি, আৰু এয়া আধা চামুচ গোটা জিৰা লৈছোঁ, আৰু এয়া কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি আধা চামুচ ল'ব। কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি জ্বলা নহয়, অকণমান ৰংটো কৰিব, বেছি জ্বলা নকৰে। আহক বনোৱা আৰম্ভ কৰোঁ। এটা গ্ৰাইণ্ডাৰত এই কাজুখিনি আৰু এই নাৰিকলৰ টুকুৰাবোৰ দি পেলাই গ্ৰাইণ্ড কৰি ল'ম। পানী দিব নালাগিব, খুব ধুনীয়া এটা ফাইন পেষ্ট কৰি এইখিনি বটি ল'ম। এয়া চাওক, নাৰিকল আৰু কাজুখিনি মিহিকৈ বটি ল'লোঁ, ভালদৰে গ্ৰাইণ্ড কৰি ল'লোঁ। আহক বনোৱা আৰম্ভ কৰোঁ। এয়া কেৰাহীটো গৰম হৈছে, এতিয়া ইয়াতে 4-5 চামুচ টেবুল স্পুনেৰে তেল দিলে হৈ যাব। তেলখিনি ভালদৰে গৰম কৰি ল'ম। তেলখিনি গৰম হৈছে, এতিয়া প্ৰথমতে জিৰাখিনি দি দিম, অকণমান ভজা গৈছে। এতিয়া ইয়াতে পিঁয়াজখিনি যোগ কৰিম, পিঁয়াজখিনি অকণমান সময় ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। ইয়াতে আদা আৰু নহৰু বটাখিনি দি দিম, ভালদৰে মিলাই দিম। আদা নহৰুখিনি ভজা গৈছে, কেঁচা ভাপটো নোহোৱা হৈছে। এতিয়া এইখিনি সময়ত ইয়াতে বিলাহীখিনি যোগ কৰি দিম, লগতে নিমখখিনি যোগ কৰি দিম, আৰু ভালদৰে মিক্স কৰিম। এতিয়া বিলাহীখিনি সিজি গলি নোযোৱাৰলৈকে ঢাকন মাৰি থ'ম, গেছ একদম কমাই দিম। ঢাকন গুচাই চাম। এয়া চাওক, বিলাহীখিনি সিজি গৈছে। এতিয়া ইয়াতে হালধি, কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি, জিৰা পাউডাৰ, ধনিয়া পাউডাৰখিনি দি মিলাই দিম। আৰু এতিয়া ঢাকন দি পেলাই প্ৰায় 1 মিনিট সময় কম গেছত এইখিনি সিজিবলৈ দিম। ঢাকন গুচাই চাম। এয়া হৈ গৈছে, মছলাখিনিৰ পৰা খুব ধুনীয়া গোন্ধও ওলাইছে। এতিয়া এইখিনি সময়ত ইয়াতে কাটি থোৱা কেপচিকামখিনি যোগ কৰিম, ভালদৰে মছলাৰ লগত মিলাই দিম। মছলাৰ লগত কেপচিকামখিনি ভালদৰে মিলাই দিলোঁ। এতিয়া গেছ চিম কৰি দিম, আৰু ঢাকন মাৰি 5-7 মিনিট সময় কেপচিকামখিনি সিজিবলৈ থ'ম। এয়া ঢাকন গুচাই চাম। এয়া চাওক, কেপচিকামখিনি সিজিছে। কেপচিকাম সিজিবলৈ এনেও বেছি সময় নালাগে, এয়া হৈ গৈছে। এতিয়া এইখিনি সময়ত যি কাজু আৰু নাৰিকলৰ বটি থৈ দিছিলোঁ, গ্ৰাইণ্ড কৰিছোঁ, সেইখিনি ইয়াতে যোগ কৰি দিম। এতিয়া এইখিনি ভাজিখিনিৰ লগত ভালদৰে মিক্স কৰি দিব লাগিব। এয়া নাৰিকলৰ পেষ্টখিনিৰ লগত ভালদৰে মিক্স কৰি দিলোঁ। এতিয়া যিটো গ্ৰাইণ্ডাৰ জাৰেদি এইখিনি বটি লৈছিলোঁ, নাৰিকল আৰু কাজু, সেইখিনি সেইটো ধুই অকণমান, তাতে কাজু আৰু নাৰিকল লাগি আছিলে, অকণমান আধা কাপ পানী দি পেলাই ইয়াৰে লগত মিক্স কৰি দিম। এইখিনি ভালদৰে মিক্স কৰি দিলোঁ। এতিয়া গেছটো একদম কম কৰি দিম, চিমত ৰাখিম, আৰু প্ৰায় 3-4 মিনিট সময়লৈকে ঢাকন মাৰি হ'বলৈ দিম। এয়া ঢাকন গুচাই চাম। প্ৰিয় দৰ্শক, এয়া চাওক, খুব ধুনীয়া হৈছে তৰকাৰীখন, আপোনালোকে চাব পাৰিছে। ইয়াৰ ৰংটো কিমান ধুনীয়া হৈছে চাওক, কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি দিছিলোঁ, তাৰ কাৰণে ৰংটো খুবেই ধুনীয়া হৈছে, ক্ৰিমি হৈছে কনচিষ্টেঞ্চিটো। এয়া হৈ গৈছে, গেছ বন্ধ কৰি দিম। এতিয়া এখন প্লেট ল'ম, আৰু
ইয়াতে আপোনালোকৰ সন্মুখত সার্ভ কৰি দেখুৱাম। প্রিয় দর্শক, এয়া ক্যাপসিকামৰ তরকারিখন বনাই মই আপোনালোকৰ সন্মুখত পৰিবেশন কৰি দেখুৱাইছো। দেখাত যিমান ধুনীয়া হৈছে, খাবলৈ তাতকৈ বহুত বেছি ভাল হৈছে। গৰমে গৰমে এই তরকারিখন লুচি, ৰুটি, পৰঠা বা ভাত খাজৰ লগত খাবলৈ খুবেই জুতি লগা হৈছে। প্রিয় দর্শক, মই আশা ৰাখিছো অতি সোনকালে এই ক্যাপসিকামৰ তরকারিখন বনাই আপোনালোকে খাব আৰু খাই কেনেকুৱা পালে কমেন্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে অশেষ ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে। ধন্যবাদ।